আজি মই আপোনালোকৰ বাবে এটা নতুন ৰেচিপি লৈ আহিছোঁ। আপোনালোকে ৰাতি ৰৈ যোৱা ভাতেৰে কেনেকৈ ব্ৰেকফাষ্ট বনাই খাব পাৰে সেইটো আহক আমি এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ। এচাক আমি এই ৰাতি ৰৈ যোৱা ভাত এয়া দেখিছে, আৰু এয়া আলু দুটা কাটি লৈছোঁ, এয়া পিঁয়াজ এটা কাটি লৈছোঁ, জলকীয়া দুটা, কাৰিপাত্তা আৰু কণী এটা লৈছোঁ, আৰু এচামুচ ধনিয়া পাউডাৰ লাগিব, এচামুচ জিৰা পাউডাৰ লাগিব, হালধি এক চামুচ লাগিব, আৰু কালজিৰা অকণমান লাগিব, আৰু নিমখ সোৱাদ অনুযায়ী। আহক এতিয়া আমি ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া আমি কেৰাহীটো বহাই দিছোঁ গৰম হ'বৰ কাৰণে। অকণমান গৰম হোৱাৰ পিছত আমি ইয়াতে মিঠাতেল এড কৰিম। এতিয়া আমি অকণমান মিঠাতেল এড কৰিছোঁ, এয়া দেখিছে, এইখিনি আমি এতিয়া গৰম হ'বৰ কাৰণে দি দিছোঁ। আপোনালোকে ৰেচিপিটো চিম্পলত বনাই খাব পাৰে, মই চিম্পল হিচাপে দিছোঁ, আৰু আপোনালোকে ইয়াতে বহুত কিবাকিবি এড কৰিব পাৰে, বাট কিছুমানৰ কাৰণে মই এনেকৈ চিম্পলকৈ এই ভিডিঅ'টো বনাইছোঁ। এতিয়া তেলটো আমাৰ গৰম হৈ গ'ল, এতিয়া আমি অকণমান কালজিৰা দিছোঁ, তাৰপিছত পিঁয়াজ, আধা চামচ হালধি পাউডাৰ, আধা চামচ জিৰা পাউডাৰ আৰু আধা চামচ ধনিয়া পাউডাৰ। তাৰপিছত এইখিনি ভালদৰে লৰাই থাকিব। অকণমান ঢাকি থ'ব, এইটো সিজিব দিব। নিমখ সোৱাদ অনুযায়ী দিব, লৰাই থাকিব। এয়া আমাৰ আলুটো সিজি গ'ল। এতিয়া আমি ইয়াতে কণীটো এড কৰিম। তাৰপিছত অকণমান লৰাই দিছোঁ, মিক্স কৰি দিম আৰু কণীটো। এতিয়া আমি ইয়াতে ভাতকেইটা এড কৰি দিম। অকণমান 2 মিনিট সময় এনেকৈ থাকিব দিব। এনেকৈ 2 মিনিট সময় লৰাই থকাৰ পিছত এতিয়া আমাৰ ৰেচিপিটো ৰেডি হৈ গ'ল। এতিয়া আমি গেছটো এতিয়া অফ কৰি দিম। হেই গাইজ, আমাৰ ৰেচিপিটো তৈয়াৰ হ'ল, আপোনালোকে দেখিছে এইটো। এয়া সুন্দৰকৈ আপোনালোকে ৰাতি ৰৈ যোৱা ভাতেৰে এনেকা ব্ৰেকফাষ্টটো বনাই ল'ব পাৰে আৰু ৰাতিপুৱা এইটো গ্ৰহণ কৰিব পাৰে। আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পাব, আৰু প্লিজ প্লিজ মোৰ ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে কমেণ্ট বক্সত নিশ্চয় জনাব, আৰু এনেকৈ মই আপোনালোকৰ বাবে নতুন নতুন ডিছ